সকলোকে ঈদ মুবারক মই অকলে কই থাকিম নেকি ঈদ মুবারক ঈদ মুবারক আব্বা ঈদ মুবারক ভালকে ক ঈদ মুবারক সকলোকে জি মইছো মোবাইল টিপি আছিল ঈদ কেনেকুৱা চলিছে মোক কমেন্ট কৰিবচোন আৰু আমাৰ ফালে কিন্তু ৰাতিপুৱাৰে পৰা বৰষুণ নেৰানেপেৰা বৰষুণ বতৰ ইমান বেয়া তো সেইকাৰণে মানে মই যিকেইযোৰ ঈদত কাপোৰ লৈছোঁ সেইকেইযোৰ পূৰা দীঘল দীঘল লং লং কাপোৰ মানে গ্ৰাউণ্ড টাইপৰ সেইকেইযোৰ একদম লেতেৰা হৈ যাব কিন্তু আপোনালোককতো দেখাবই লাগিব তো দেখাম বাৰু মই কি কি লৈছোঁ ঈদত বাকী এইযোৰো মোৰ বাৰু নতুনে মই নামাজ ফিল্ডতো হ'ব পাৰে মছজিদতো হ'ব পাৰে এতিয়া অলপ পিছতহে গম পোৱা যাব আৰু ৰাতিপুৱা গা মূৰ ধুই ৰেডি হৈ গ'লোঁ কিবা কিবি কাপোৰ চাপোৰ লৈছোঁ কিন্তু এনেকুৱা বতৰত কেনেকৈ সেই কাপোৰ কেইযোৰ পিন্ধো মানে ভাবিবই পৰা নাই কিন্তু আপোনালোককতো দেখাবই লাগিব কি কাপোৰ লৈছোঁ মইতো আপোনালোকক দেখাম বাৰু ব্লগটো শেষলৈকে চাই থাকিব লাগিব তাৰ কাৰণে বাকী আৰু এইটো ঈদত কৰিবলগীয়া তেনেকুৱা আমাৰ এনজয় বেলেগ একো নাথাকে নিয়ম বহুত থাকে এইটো ঈদত কৰিবলগীয়া আপোনালোকক মই আগৰ ঈদৰ ব্লগত মই কৈছোঁৱে অলৰেডি যে এইটো ঈদত আমি কি কি কৰোঁ নিয়ম কিছুমান থাকে এইটো ঈদত আমি আজি কি কি কৰোঁ দেখাই যাম ৰিচতো আহিব সিহঁতে তাতে কোৰবানী দি পেলাই ইয়াতে ঘৰত আহিব আমাৰ ইয়াতে আৰু শেষলৈকে চাই থাকিব ব্লগটোত কি কি কৰোঁ আজি ঈদৰ এটা স্পেচিয়েল ব্লগ ধামাকা হ'ব আৰু এই কিনকিনীয়া বৰষুণৰ মাজতে ভাইজানহঁতে গাড়ী উলিয়াই ল'লে নামাজ পঢ়িব যাব আৰু ফিল্ডতে হ'ব নামাজ কাৰণ ঈদ বুলি ক'লে মছজিদত নামাজ পঢ়ি ভাল নালাগে তো ফিল্ডতে গোটেইকেইটা নামাজ পঢ়িবৰ কাৰণে এনেকৈ ওলাই গ'ল আৰু আৰু মই ঈদত কি কি লৈছিলোঁ আপোনালোকক দেখাওঁ এতিয়া কাৰণ ফেঞ্চি বজাৰৰ ব্লগটো চাই বহুতে কমেণ্ট কৰি আছিল যে বা কি কি ল'লে দেখাবচোন তো মই এইযোৰ লৈছিলোঁ এইযোৰ গ্ৰাউণ্ড টাইপৰ ছেলভাৰ এইটো লং ফ্ৰক লৈছোঁ আৰু এইফালে এইটো কিন্তু গিফ্ট পাইছিলোঁ মই এইটো বিৰাট ভাল লাগিছে টপ হয় এইটো পূৰা মিকি মাউছৰ ৰাজ্যখন আছে একদম আৰু এইটো এটা টপ লৈছিলোঁ তো এইখিনিয়ে মোৰ ঈদৰ কালেকশ্যন আৰু এতিয়া বাকী কথাখিনি কৈ আছোঁ আৰু গাইজ এতিয়া মোৰ নতুন ড্ৰেছযোৰত ফুল লুকছ আপোনালোকক এটা দেখাই আছোঁ এটা চিনেমেটিক শ্বট এটা চাই লওক মই ড্ৰেছ চেঞ্জ কৰিলোঁ এইযোৰ ঈদ বুলি মই লৈছিলোঁ গিফ্ট পাইছিলোঁ আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰিব মই আপোনালোকক দেখালোঁ যিহেতুকে মই আপোনালোকৰ লগত চবখিনিয়ে শ্বেয়াৰ কৰোঁ কি কৰোঁ কি নকৰোঁ কি পিন্ধিলোঁ কি পিন্ধা নাই মানে হেভিকৈ এইযোৰাই লোৱা হৈছিলে তো আপোনালোকক এনেকৈ ফুল লুকছটো দেখাই দিছোঁ আৰু এতিয়া খোৱা লোৱাবিলাক ষ্টাৰ্ট হ'ব আৰু এতিয়া ঈদটো আহি পাব অলপ পিছতে ব্লগটো শেষলৈকে চাই থাকিব আৰু আপোনালোকৰ ঈদ কেনেকুৱা গৈ আছে মোক ক'বচোন গাইজ আৰু দুজনী মানে কমেণ্ট কৰিছিল মোক ফেঞ্চি বজাৰৰ ব্লগটো চাই পেলাই হাফিজান বেগমে কমেণ্ট কৰিছিল লাষ্ট কটন ছেট কেইটা ক'ৰ পাই ল'লে নাম দিবচোন সেনেকৈ কমেণ্ট কৰিছিল তো কটন ছেটটো যোনটো মই লৈছিলোঁ সেইটো মই এ চি মাৰ্কেটৰ হি এণ্ড চি দোকানখনৰ পৰা লৈছিলোঁ আৰু নেক্সট এটা কমেণ্ট আহিছিল যে ৰিচা 373 বা আপোনাৰ ভিডিঅ' ইমান দিনে কিয় দিয়া নাছিল তো মানে এই কমেণ্টটো মোৰ বিৰাতে ভাল লাগিছে কাৰণ কিয় যে আপোনালোকে যে মোৰ কাৰণে যে খবৰ যে লয় মোৰ সেইটোৱে বিৰাট বেছি ভাল লাগিছে তো মই ৰিপ্লাই দিছোঁ বাৰু এই কমেণ্টটোৰ যে মই কিয় ইমান দিন ভ্লগ দিয়া নাছিলোঁ আম্মা ঈদ মুবাৰক ঈদ মুবাৰক আৰু আম্মা এইফালে বনাই আছে কিবা কিবি স্পেচিয়েল কি বনাই আছা এইটো পোলাও বনাইছো পোলাও বনাই আছে এতিয়া আৰু আমাৰতো স্পেচিয়েল ডিছবিলাক আপোনালোকে জানেই মই আগৰ ব্লগত দেখাইছোঁয়ে বহুত কিবা কিবি স্পেচিয়েল হ'ব আৰু আফগানী কৰ্মা ৰ'জ সেইবিলাকেই আৰু আৰু আমাৰ ঘৰত ঈদ খাবৰ কাৰণে অহেদা আহি গ'ল ৰ'ৱেইট ঈদ মুবাৰক অহেদা বহুত দিনৰ মূৰত আমাৰ ঘৰত ঈদ বুলি এইযোৰ লৈছা নেকি বা অহেদাল লুক চেঞ্জ হৈ গৈছে পুৰা একদম আৰু কি ঈদ বুলি বেছি খাইছা নেকি পুৰা শকত হৈ গৈছা কেৰাহীকেইটাই গম পাব কিমান খাইছা আৰু এতিয়া আৰু এটা ড্ৰেছ চেঞ্জ মানে এতিয়া অলপ কাম বন কৰিম আৰু সেইকাৰণে এটা এইটোও ঈদ বুলি লৈছোঁ এতিয়া কাম বন কৰিবৰ কাৰণে অলপ চিম্পলকৈ পিন্ধিছোঁ এতিয়া মাংস ভগাব গৈ আছোঁ মাংস এইবিলাক টোপলা ওচৰৰ মানুহবিলাকক ভগাই ভগাই দিব লাগে এইটো নিয়ম তো যাওঁ আৰু ভগাবলৈ এইবিলাক আৰু মই মাংস ভগাই থাকোঁতে ইয়াতে ছাবস্ক্ৰাইবাৰ লগ পাই গ'লোঁ কেইজনীমান ঈদ খাই আছা তোমালোকে ঈদ মুবাৰক কৈ দিয়া আৰু ভাত তাত খাই পুৰা আজৰি হৈ গ'লোঁ পোলাও মাংস কিবা কিবি এনেকৈ বনাইছিল আম্মাই স্পেচিয়েল আমাৰতো স্পেচিয়েল আপোনালোকে জানে আগৰ ব্লগত দেখিছে তো খালোঁ ভাল লাগিল আৰু মাংস চাংস দি আহি পালোঁ আজৰি হ'লোঁ এতিয়া কিবা কিবি আৰু কাম আছে সেইবিলাক কৰোঁতে কৰোঁতে কৰালৈকে অলপ সন্ধিয়া হ'ব আৰু ভাইটিহঁতো আহি পাব সিহঁতেও ফোন কৰিছে আহি পাব বোলে সন্ধিয়া 7টামান বজাত তো আহি পেলাই একদম ব্লগটোক মানে কণ্টিনিউ কৰিম আৰু একদম ভাইটিহঁত আহিলে লগ পাম আপোনালোকক
আৰু আহি পালে আহি পালে আহি পালে ৰিচ ছট ফাইনালি আহি পালে এতিয়াহে মনটো ভাল লাগিব এতিয়াহে মানে ঈদৰ মানে ডাবল ধামাকা ৰিচ ছট যেতিয়ালৈকে নাহে তেতিয়ালৈকে ভালে লাগি নাথাকে তো ফাইনালি ৰিচ ছট আহি পালে আহি পালে ভাইটি হৰ হায়া সিতনা এতিয়া হৈছে ঈদ মোবাৰক শেক দিয়া পাঠানি হৈ গল তোমালোকৰ কুৰবানী ভালে ভালে ডাঙৰ ডাঙৰ বেগ থাকিলে ভাল লাগে তেতিয়া মানে বেছি দিন থাকে আৰু কেইদিনৰ ছুটি থকা খাব আহিছো আৰু এইফালে আজি স্পেচিয়েল ডিছ এটা হৈ আছে চিক কাবাব মানে ভাইটি বনাই আছে আৰু আমাৰ ঘৰততো কিমান স্পেচিয়েল ডিছ চলি থাকে আপোনালোকে গমেই পায় খোৱাত আমি কিমান চখ যোনে আগৰ ৰেগুলাৰ ভিডিঅ'বিলাক চাই থাকে তেওঁলোকে গম পাব যে আমাৰ মানে ঘৰত কিমান কি স্পেচিয়েল ডিছ চলি থাকে তো আজিও চিক কাবাব বনাইছে ভাইটিয়ে এনেকৈ মানে মাংসটো কিমা কৰি লৈ ইয়াতে কৰ্ণফ্ল'ৰ আদা নহৰুৰ পেষ্ট কিবাকিবি এনেকৈ দি পেলাই চিপকাই দিছে এনেকৈ ষ্টিকত দি পেলাই এনেকৈ জুইত সেকি আছে আৰু ৰেচিপিটো শ্বেয়াৰ কৰিবি নে টপ চিক্ৰেট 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 নেকি চিক কাবাব এতিয়া হৈয়ে গ'ল প্লেট এখনত এনেকৈ দি তাৰে ওপৰত অকণমান নেমু টেঙা এনেকৈ চেপি দি পেলাই এতিয়া মই টেষ্ট কৰিম কেনেকুৱা হৈছে টেষ্ট কৰি চাওঁ চিক কাবাব বাবু ৰাতৰ টেষ্টি আছে আৰু চবেই এনেকৈ বহি ৰাতিৰ সাজ খালোঁ আৰু ময়ো খাই দিলোঁ বহিয়াকৈ উফ ভাত তাত খাই উঠিলোঁ আৰু এতিয়া লৈছোঁ অকণমান দৈ আৰু ভিন্টিহঁতে অনা জেবিজৰ এই গোলাপ জামুন লৈছোঁ সৰু সৰু দুটা আৰু দৈ খাব লাগে দৈটো এনেও খাব লাগে ঈদ বুলি নহয় দৈ এনেও খাব লাগে কাৰণ দৈয়ে আমাৰ হজম শক্তিটো ভাল কৰে বিশেষকৈ ঈদত কিন্তু খাবই লাগে কাৰণ ঈদত আমি বহুত বেছি খাই থাকোঁ ন আৰু আজি মোৰ ঈদৰ দিনটো এনেকৈয়ে পাৰ কৰিলোঁ আৰু এতিয়া মানে ভ্লগ কৰিবলৈ একদমেই মানে ইচ্ছা যোৱা নাই কাৰণ ইমান বেছি মানে গৰমো লাগি আছে আৰু আজি দিনটো বহুত বেছি কষ্ট হ'ল বহুত কাম কৰিলোঁ কেনেকৈ কি পাৰ কৰিলোঁ দিনটো গমেই নাপালোঁ আৰু আজি ঈদত মানে তেনেকুৱা আমাৰ এইটো ঈদত তেনেকুৱাকৈ মানুহ চানুহ নাহে মানে ঈদ যোৱাৰ পিছতহে মানে মানুহ চানুহ আহি থাকে কাৰণ ঈদৰ দিনাখন সকলোৰে কৰিবলগীয়া কাম থাকে ঘৰত তো সেয়ে আৰু টাইমে নাপায় তো কালিৰ পৰা ময়ো আৰু ৰিলেটিভছবিলাকৰ ঘৰত ঈদ খাবলৈ যাম আৰু আৰু এতিয়া আমি পোলাও চোলাও ভাত তাত কিবা কিবি খালোঁ এতিয়াও বাজিছে মানে 9টামান বাজিছে আৰু এতিয়াও আমি নুখো মানে ভিন্টিটো খোৱাত বহুত চকিন আপোনালোকে জানেই গাইজ নতুন নতুন ডিছ ট্ৰাই কৰি থাকে তো আজিও কিবা কিবি ডিছ বনাব নিউ নিউ ৰেচিপি কিবা কিবি বনাব তাতে কিটচেনত লাগি আছে তো ময়ো লাগি ভাগি দিব লাগিব মানে কালিৰ কাৰণে মানে কালিৰ কাৰণে খাবৰ কাৰণে কিবা কিবি বনাই থৈ দিব আজিতে তো সেনেকৈ তো আজি পূৰা 2টামান বাজিব আৰু ৰাতি তো সেনেকৈ মানে কৰি থাকিম আৰু বাকী ভ্লগটো আৰু কণ্টিনিউ নকৰোঁ ভ্লগটো ইমানতে সামৰিছোঁ ঈদৰ স্পেচিয়েল ভ্লগ মোৰ এইটোৱে আছিলে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু 81,000 ছাবস্ক্রাইবার কমপ্লিট হবলে গৈ আছে জলদি জলদি কৰি দিয়ক।